রব্বি আউজিকা মিন হামাজাতি সয়াতিন ওয়া আউজিকা রব্বি আইয়াহদুরুম বিসমিল্লাহির রহমানির রহিম রব্বি ইসরাহলি সদরি ওয়া ইয়াসিরলি আমরি ওয়া আহলুল উকদাতাম মিন লিসানি ইফকাহু ক্বাউলি রব্বি জিদনি ইলমান প্রিয় দর্শকবৃন্দ আপনালোক আটাই লৈকে জানাইছো শান্তি বরখনৰ আহ্বান সালামুন আলাইকুম আপনালোক সকলোৰে ওপৰত মহান আল্লাহৰ শান্তি বৰ্ষিত হওক আমাৰ এই কুৰাণ অনুবাদ চৰ্চাৰ ধাৰাবাহিকতাৰ আজিৰ এশ দুই নং খণ্ডলৈ মই মুক্তাবুল হুছেইনে আপোনালোক সকলোকে আদৰণি জনাইছো আৰম্ভ কৰিব লৈছো কুৰাণ মজিদৰ পাঁচ নং চূৰা আল মিদাৰ সাত নং আয়তৰ পৰা ইতিমধ্যে আমি দেখি আহিছো এই পাঁচ নং চূড়াৰ আৰম্ভণিৰে পৰা মহান আল্লাহে বিশেষভাৱে বিশ্বাসীসকলক সম্বোধন কৰি আয়াতসমূহ দাঙি ধৰি আহি আছে গতিকে যিহেতু আমিও সেই বিশ্বাসীসকলৰ অন্তৰ্গত গতিকে প্ৰতিটো আয়াত প্ৰতিটো বিষয় আমাৰ বাবে যথেষ্ট দায়িত্বশীল হৈ পৰিছে সেয়েহে আমি প্ৰত্যেকেই আহক খুব সূক্ষ্ম বিবেচনাৰে আমি প্ৰতিটো আয়াত ইনচা আল্লাহ আমি প্ৰত্যেকেই ভাল ধৰণে বুজাৰ চেষ্টা কৰোঁ আৰম্ভ কৰিব লৈছো কুৰাণ মজিদৰ পাঁচ নং চোৰা আল মাহিদাৰ আয়াত নং সাত সাত নং আয়তৰ পৰা বিস্মিল্লাহ ৰহমান ৰাহিম ৱাজ কুৰুমত আলহা কাহোনা ইজ কুলনা আয়তৰ প্ৰসংগৰ ধাৰাবাহিকতা চলি আহি আছে বিশ্বাসকাৰীসকলক সম্বোধন কৰি গতিকে প্ৰত্যক্ষভাৱে এই আয়াত আমাৰ সকলো বিশ্বাসীৰ বাবে ই প্ৰযোজ্য হৈ পৰিছে ইয়াত কোৱা গৈছে ৱাজ কুৰু মাতা যে তোমালোকে স্মৰণ কৰা নে মাতাল্লা আল্লাহৰ অনুগ্ৰহসমূহ কাইলৈ ক'ম তোমালোকৰ ওপৰত ৱা মিছা আহো আৰু তেখেতৰ অংগীকাৰসমূহ ইতিমধ্যে এই অংগীকাৰ সম্পৰ্কলৈ আমাৰ বিভিন্ন খণ্ডত আমাৰ চৰ্চা আমি কৰি আহিছোঁ অৰ্থাৎ মহান আল্লাহৰ যি আদেশ যি বিধান সেই বিধান আমি শুনি জানি বুজি লৈ আল্লাহৰ সৈতে আমি অংগীকাৰত প্ৰকৃততে আমি আৱদ্ধ হৈ পৰিছোঁ সেই কথাটো ইয়াত কৈছে মহান আল্লাহে ইয়াত কৈছে নিয়ামত কাহু আৰু তেখেতৰ অংগীকাৰসমূহ আল্লাজী ৱাছা কাকুম বিহি আল্লাহী যি অংগীকাৰসমূহৰ দ্বাৰা ৱাছা কাকুম তোমালোক আবদ্ধ হৈ আছা বিহি সেই অংগীকাৰৰ দ্বাৰা তোমালোক আৱদ্ধ হৈছা তোমালোকে কনটেক্টত আহি গৈছা কেতিয়া ইজ কুল টুম যেতিয়া তোমালোকে কৈছিলা স্বামীয়ে না আমি শুনিছো ৱা তই না আৰু আমি মানিছো এই দুটা শব্দ বিশেষভাৱে আমাৰ আমি গুৰুত্ব দিব লগা যিহেতু ইয়াত স্বামীয়ে না না দি আমাক বুজাইছে গতিকে ইয়াত কোৱা গৈছে যে অংগীকাৰত আৱদ্ধ কেতিয়া হৈছে যেতিয়া আমি কৈছিলো যে স্বামীয়ে না আমি শুনিছো ৱা তা আৰু আমি মানিছো এয়ে হৈছে আলাহৰ সৈতে কৰা আমাৰ অংগীকাৰ গতিকে মহান আলাহৰ এই মজিদর মসজিদর কথা বতরা আল্লাহর কথা বার্তাবাহকর মোহাম্মদ সাল্ল সাল্লামর মুখর দ্বারা নির্গত হয়েছিল আজি তখনপস্থিত হুবহুভাবে মুখর পরা নির্গত হওয়া প্রতিটা কথা যেহেতু এই কুড়ন মজিদত আবদ্ধ হয়ে আছে গতি এই কুড়ন মজিদর বিষয়ে আমি যেতিয়ায় পড়ি বা শুনেছ বিশেষভাবে শুনি আমি আল্লাহৰ সৈতে অংগীকাৰবদ্ধ হৈ কৈছোঁ যে স্বামী এনা আমি শুনিলোঁ ৱা তনা আৰু আমি মানিলোঁ প্ৰিয় দৰ্শকবিন্দ মহান আলাহৰ এই বাণী অৰ্থাৎ এই কুৰাণ মহম্মদ চাল্লুচ্লাম জীৱিত থকা কালতো এই সোণাৰ ওপৰত আপোনালোকে যদি সূক্ষ্মভাৱে আয়াতসমূহ চাই আহে সোণাৰ ওপৰত যথেষ্ট পৰিমাণে গুৰুত্ব দিয়া গৈছে ইতিমধ্যে আমি চুৰা আল বাকৰাৰ অন্তিম আয়া তত আমি এটি খুব গুরুত্বপূর্ণ দুৱা আমি প্ৰত্যেকেই জানো আমি পঢ়ি থাকোঁ আ মানা ৰচুল বিমাহন জিলাইলাই মিৰ ৰাভি ৱাল ম মিনুন বুলুন আ মানা বিল্লাহি ৱা মালাইকাতিহি ৱা কুতুবিহি ৱা ৰসুলিহি লা নুফাৰ বাইনা কুবাই না আহাদিম মিৰ ৰচুলিহি ৱকালু আৰু কয় চামে আমি শুনিলোঁ ওয়া তই না আৰু আমি মানিলো গোফৰা নাকা প্ৰথম কথাটো হৈছে আল্লাহক আমি শুনিলো আৰু মানিলো এই দুটা প্ৰতিশ্ৰুতিৰ দ্বাৰা আমি আল্লাহৰ সৈতে যেতিয়া অংগীকাৰত আৱদ্ধ হ'ম তেতিয়াহে প্ৰকৃততে আমাৰ অধিকাৰ থাকিব আল্লাহক ক'বলৈ যে গোফৰা নাকা আমাক ক্ষমা কৰি দিয়া আল্লাহর এই কিতাব আল্লাহর কথাক আল্লাহর বিধানক অগ্রাহ্য করে প্রকৃততে আল্লাহ গুফরা নাকা বা ক্ষমার প্রার্থনা বিচরার বাস্তবিকতে আমার অধিকারেই না থাকিব। গতি তো দেখিল আল বাকার ইয়ার পশতো আলে ইমরান এক অতি গুরুত্বপূর্ণ আয়াত আমি ইতিমধ্যে অতিক্রম করে তাত কোৱা গৈছে এশ বিৰান্নব্বৈ নং আয়াত চুৰা আল ইমৰা মন কৰিব তাত কোৱা গৈছে ৰাব্বানা হে আমাৰ প্ৰতিপালক ইন নানা নিশ্চয় আমি দি ইয়াক আমিক বুজাই থকা হৈছে ৰাভ্বানা হে আমাৰ প্ৰতিপালক আমাৰ ইন নানা নিশ্চয় আমি না আমি শুনিছো মোনা দিয়ান ইাদীল ইমানী মুনাদিয়ান দিয়ান আহ্বান করছে এগৰাকী আহ্বানকাৰীয়ে ইউনাদি লীল ইমানী বিশ্বাসৰ প্ৰতি আহ্বান কৰিছে এগৰাকী আহ্বানকাৰীয়ে আন আমিনু যে তোমালকে ইমান আনা বি প্ৰতি তোমাল প্রতিপালকর আৰু তেতিয়া আমি ইমান আনিলোঁ গতিকে ইয়াত কোৱা গৈছে যে এজন আহ্বানকাৰী অৰ্থাৎ মহম্মদ চাল্লামৰ প্ৰতি ইংগিত কৰি কৈছে বিশ্বাসীসকলে যিসকলে বিশ্বাস স্থাপন কৰিছে যে হে আমাৰ প্ৰতিপালক আমি শুনিবলৈ পাইছোঁ যে শুনিবলৈ পাইছোঁ অৰ্থাৎ আমাৰ কাণত পৰিছে যে এজন আহ্বানকাৰীয়ে আহ্বান কৰিছে বিশ্বাসৰ দিশলৈ যে তেখেতে কৈছে যে তোমালোকৰ প্ৰতিপালকৰ প্ৰতি তোমালোকে বিশ্বাস আনা আৰু আমি এইটো শুনি আমি বিশ্বাস স্থাপন কৰিলো আজিৰ বৰ্তমান সামগ্ৰিক প্ৰেক্ষাপটত যিহেতু আমাৰ মাজত ৰসুল ছাল্লাম জীৱিত নাই তথাপিও জীৱন্ত ৰূপত তেখেতৰ মুখৰ বাণী আমি সদায় কৈ আহিছোঁ এই কুৰাণত সম্পূৰ্ণভাৱে লিপিবদ্ধ হৈ আছে গতিকে কুৰাণ আমি যেতিয়াই শুনিছোঁ অৰ্থাৎ সেই আহ্বানকাৰীৰ আহ্বান শুনিছোঁ শুনাৰ ওপৰত কথাখিনি মই দাঙি ধৰিব বিচাৰিছো গতিকে ইমান শুনাৰ ক্ষেত্ৰত যথেষ্ট এক প্ৰয়োজনীয় বিষয় গতিকে ইয়াত কোৱা গৈছিল যে ৱুৰু নিয়া মাতাল্লাহি তোমালোকে স্মৰণ কৰা আল্লাহৰ অনুগ্ৰহসমূহ আলেকুম তোমালোকৰ ওপৰত ৱা মিছা কাহু আৰু তেখেতৰ অংগীকাৰসমূহ আল্লাহী ৱা চাকাকুম বিহি যি অংগীকাৰ দ্বাৰা তোমালোক আবদ্ধ হৈছা ইজ কুল তুম যেতিয়া তোমালোকে কৈছিলা স্বামীয়ে না আমি শুনিলো ৱা তই না আৰু আমি মানিলো তাৰ পাছত কৈছা বট্তুল্ল আল্লাহক ভয় কৰা ইমালা আলিম বিজা তিদুৰ ইমালাহা নিশ্চয় আল্লাহ আলিম বিজা তিদুৰ এই অন্তৰৰ ভিতৰত বুকুৰ ভিতৰত সোমাই থকা প্ৰতিটো গোপন কথা মহান আল্লাহে জানে আলিম বি জাতি অন্তৰৰ ভিতৰত গোপন হৈ থকা প্ৰতিটো কথা মহান আল্লাহে জানে তাৰ পাছত আত কৈছে আনো মন কৰিব পুনৰ সম্বোধন সেই বিশ্বাসকাৰীসকল গতিকে এই আল মাইদা আমি আগতেও কৈছো যে বিশেষভাৱে বিশ্বাসকাৰীসকলক সম্বোধন কৰি থকা আমি দেখিবলৈ পাইছো অৰ্থাৎ এই সম্বোধন প্ৰত্যক্ষভাৱে আমাৰ প্ৰতি আমি যিসকলে বিশ্বাস স্থাপন কৰিছো তেখেতসকলৰ প্ৰতি সেয়েহে আমি আহ্বান জনাইছো অতি গুৰুত্ব সহকাৰে যাতে প্ৰতিটো বিষয় আমি বুজাৰ অনুধাৱন কৰাৰ আৰু মনাৰ বাবে যাতে চেষ্টা কৰোঁ ইয়াত কোৱা গৈছে মানুহ সেই বিশ্বাসকাৰীসকল কোনো বিশ্বাসকারী সক্বান করে কিন্তু মিনা দণ্ডায়মান স্থির হয়ে যাওয়া লীল আল্লাহ সোহাদা বিল কি আর বিল কি তোর তোমাল সাক্ষী হয়ে যাওয়া হে বিশ্বাসকারী সকল তোমাদের দণ্ড দণ্ডায়মান হওয়া তোমাল স্থির হয়ে যাওয়া আল্লাহর লিল্লাহি সুহাদা বিল আৰু আর আল্লাহর যদি তোমালকে স্থির হয়ে পড়া আল্লাহৰ কথা বতরার উপর তেতিয়া বিল কিস্তর অর্থাৎ ন্যায় তোমার সাক্ষী হয়ে যাবা ন্যায় কি এই কিতাব ইয়াতকে ডাঙর ন্যায় পৃথিৱীত একু থাকি নয় গতি আল্লাহর প্রতি বিশ্বাসকারী সকল আহ্বান করে কৈছে যে তোমালোক স্থির হয়ে যাওয়া দণ্ডায়মান হয়ে যাওয়া লীল্লাহি আল্লাহর আৰু বিল কি তোমালোক সাক্ষী হোৱা এই একেটা আয়াতে আমি যদি অলপ আগলৈ আমি ঘূৰি যাওঁ চূড়া আন নিচা মন কৰিব চূৰা আন নিচাৰ এশ বত্ৰিশ নং আয়ত ইয়াত পোৱা গৈছে ইয়াৰ আই ভাল এশ তেত্ৰিশ এশ তেত্ৰিশ নং আয়তৰ সুরা আন্নিসাত কছে একেটা এত মন করি যাব। ইয়া আইু হাললাজি না আমানু। সুরা নিসা, ইয়াতু কৈছে ইয়া আই হাল্লাজি না আমানু কোনো কওয়া মিনা। হই জুয়া তোমালকে দন্দে আমা। সুরা আননিসাত কছে। তোমালোক দন্দে আমান হইযুয়া বিল্কিস্ট। আর ইয়াত কৈছে তোমালোক দন্দে আমামান হইজুয়া ল্লাহ। আল্লাহর ভাবে। অর্থাৎ এই কিস্তর। ন্যায় আল্লাহ এই কথাটোৱে এক একদম আমি যদি অলপ বুজিব বিচাৰোঁ ইয়াত আমি বুজিব পাৰিম ইয়াত কোৱা গৈছে চুৰা আননিছাত নিচাত কোন কৌৱামিনা বিল কিষ্ট চুহাদা লিল্লা তোমালোক বিল কিষ্টৰ ওপৰত অৰ্থাৎ ন্যায়ৰ ওপৰত অৰ্থাৎ কিতাপৰ ওপৰত তোমালোক দণ্ডয়মান হৈ যোৱা চুহাদা লিল্লা যাতে তোমালোকে আল্লাহৰ সাক্ষী হোৱা আননিচাত সেই একেটা আয়াতরে এক পৃথক অভিমত কিন্তু একেটাই অর্থ দি ইয়াত কৈছে ইয়া আই লাগিন অহা কোনো কাৱামী না লিল্লাহ ইয়াত কৈছে চুৰা আলমাইদাত কৈছে তোমালোক হৈ যোৱা দণ্ডায়মান লীল্লা আল্লাহৰ বাবে তাত কৈছে তোমালোক দণ্ডায়মান হৈ যোৱা বিলকিষ্টৰ বাবে আৰু ইয়াত কৈছে চুহাদা বিলকিষ্ট আল্লাহৰ বাবে দণ্ডায়মান হৈ কৃষ্টৰ সাক্ষী হ'বলৈ কৈছে অৰ্থাৎ ন্যায়ৰ সাক্ষী হ'বলৈ কৈছা অৰ্থাৎ কিতাপৰ সাক্ষী হ'বলৈ কৈছে তাত চোৰাচাত কৈছে যে তোমালোকে সেই বিশ্বাসকাৰীসকল দণ্ডমান যাতে আল্লাহৰ সাক্ষী হ'ব পাৰা গতিকে আমি এনেধৰণৰ অলপ ক্ৰছ ৰেফাৰেঞ্চত আমি যদি আয়াতসমূহ বুজাৰ চেষ্টা কৰো ইনচা আল্লাহ নিশ্চিতভাৱে এই আয়াতবোৰ আমি অতি সহজতে আমি বুজিবলৈ সক্ষম হ'ম আলহে আমাক ইনচা আল্লা সহায় কৰিব যাতে তোমালোকক উৎসাহিত নকৰে চানা কাউমিন সেই কৌমৰ বিৰোধিতাই যাতে তোমালোকক উৎসাহিত নকৰে আলা আল্লাহ তাহলুন যাতে যে তোমালোক ন্যায় নকরিবা পুনর কইছো ইয়াত কৈছে ওয়ালা ইয়াজিরি মান্না কম আৰু যাতে তোমালোক উৎসাহিত তোমালোকক নকৰে তোমালোক যাতে উৎসাহিত নোহোৱা চানা কাউমিন তোমালোকক বিৰোধ কৰা তোমালোকৰ বিৰোধী সেই কমটোৰ আলা ওপৰত আল্লাহ তা দিল যে তোমালোকে সিহঁতৰ সৈতে ন্যায় নকৰিবা তার পাছত আল্লাহে কৈছে এই দিলো হুকুম কৰিছে ন্যায় কৰা হোৱা আক্ৰা বুলি এই ন্যায়ে কি কৰিব আক্ৰা তোমালোকক ঘনিষ্ঠ কৰি দিব তাকোৱাৰ ঘনিষ্ঠ কৰি দিব তাৰ পাছত কৈছে বা তাকুল্লাহ আল্লাহক ভয় কৰা আল্লাহ খবীরু বিমা তা'মালুন নিশ্চয় আল্লাহে তোমালকে কি করিছা তার প্রতিটু খবর রাখে প্রিয় দর্শকবৃন্দ আমি বারবার অনুরোধ জনায় হেইসু এই কথা এই আয়াত ইমান বেছি বেশি আয়া আল্লাহে আমার প্রতিটু বিষয় খবর রাখি থাকে এই বিষয়টো আমি অনুধাৱন কৰিব পাৰিব লাগিব যে আল্লাহে আমাক চাই আছে আল্লাহে আমাক চাই আছে আল্লাহে আমাক খবৰ ৰাখি আছে আল্লাহে আমাক দেখি আছে ইমানৰ দাবীয়ে সেই পৰ্যায়লৈ এজন ইমানদাৰক প্ৰকৃততে নিব পাৰিব লাগিব গতিকে আমি আহ্বান জনাইছো এই আয়াতবোৰক লৈ আপোনালোকেও আমি প্ৰত্যেকে আহক খুব গভীৰৰ পৰা গভীৰলৈ চিন্তা কৰোঁ প্ৰকৃততে আল্লাহে কি কব বিচাৰিছ অতি সাধাৰণভাৱে কৈ ৰখা নাই যে তোমালোকে কি কৰিছা আল্লাহে সকলো খবৰ ৰাখে কথা ইমান পাতল নহয় ইয়াক চিন্তা কৰিলে ইয়াৰ পৰা যথেষ্ট তত্ত্ব গধুৰ লেচন ওলাই আহিব তাৰ পাছত কৈছো ৱাদ্লাহু আল্লাহে প্ৰতিশ্ৰুতি দিছে ৱাদা কৰিছে আল্লাহীনা আ মানুহ যিসকলে বিশ্বাস স্থাপন কৰিছে ওয়া আমিলুস সালিহাতি আর হেই বিশ্বাকর দাবি পূর্ণ করার ভাবে ওয়া আমিলুস সালিহাতি নিজর পরিহুদদির কাম করিছে পরিহুদদির কাম নিজ বিবেচনারে নহয় হয় কাম কোরআন অর আধারত আল্লাহর কিতাব অর আধারত বর্তবাহক অর মুখ অর বাণীর আধারত জি কিতাবত লিপিবদ্ধ হই আছে তার আধারত আমি নিজকে নিজের বিবেকের পরিশুদ্ধি করলে নহব কারণ ব্যক্তি বিশেষে প্রত্যেকের বিবেক বিবেচনা বেলেগ বেলেগ হবেন গতি আমি যদি ইমান আনে অর্থাৎ বিশ্বাস করে ওয়া মেলো সেই আর বিশ্বাসর দাবি পূর্ণ করবর নিজের সংশোধনীর কাম করে লোম মেড়া ফিরাতুন সিহতর আছে ক্ষমা আর কি লাগে আল্লাহর ক্ষমাতকে আমার প্রয়োজনীয় বস্তু নাই আছে ক্ষমা আজিমা আর মহত্তম পুরস্কার আমি আগতেও বারম্বার কে আইছু এই মহত্তম পুরস্কার দুনিয়ায় আর আখের দুইটা ক্ষেত্রতে ইনশাল প্রযোজ্য হব যদি আমি প্রকৃত বিশ্বাসী বিল কৃষ্টর উপর অর্থাৎ কিতাবর উপর যদি আমি দন্দেমান হয়ে আল্লাহর হাক্ষী যদি আমি হব পারো আল্লাহর আল্লাহরপাড়া আমি ক্ষমা পাম আর আমার মহত্ততম পুরস্কার থাকিব তার বিপরীত দিকট কৈছে জি না কাফারু আর হকলে অবিশ্বাস কৰিছে ওয়া কাযাবু বি আয়াতিনা না আর আমার আয়াতসমূহ অগ্রাহ্য গুরুত্ব দিয়া নাই বাৰম্বাৰ মই বিষয়টো মন কৰিব আলাহৰ আয়াত অগ্ৰাহ্য কৰা বুলি মই কৈ আছো গুৰুত্বহীন কৰা বুলি মই কৈ আছো আমি গুৰুত্বহীন কৰিছো নেকি যিমান যি কথা ইয়াত আমি শুনি আহিলো আমাৰ ভাল পোৱা আমাৰ চৰিত্ৰ আমাৰ বাধ্যবাধকতাৰ বিপৰীত হলেও চামে না যেতিয়া আমি শুনিম

আসাবুল জাহিম সিহঁতে জুইৰ সিহঁতে সংগী হব অৰ্থাৎ জাহান নামৰ অধিবাসী হব সিহঁত আমানু পুনৰ কৈছে পুনৰ আল্লাহৰ সম্বোধন মন কৰি যাওক চুৰা আল মাইদা বাৰম্বাৰ কেৱল ইয়া ই ভাল না মানুহ ইয়া ই ভাল লাগি না মানুহ কাক কৈ আছে আমাক কৈ আছে কোনে কৈ আছে আল্লাহে কৈ আছে দ্বারা কৈ আছে রসুলসাল্ল্লাহ আসলামর মাধ্যমেরে কই আছে। আজি তেখেট নাই। টেখেতর মুখর বাণী যেহেতু এই কুরান মজিদত লিপিবদ্ধ আছে গতিকে কুরান মজিদর দ্বারা আল্লাহে আমাক কৈ আছে ইয়া আই আল্লাজি না আমাগুলি। ইয়া ইল্লাজি না আমানও উজকুরু নিহমাতল্লাহ আলাইকুম পুনর কৈছে। উজকুরু স্মরণ করা নিহমাতাল্লাহ আল্লাহর অনু্রহম আলাই কুম। ইজ হাম্মা কাউম যেতিয়া সিদ্ধান্তই লৈয়ে লৈছিলে কৌমোন এটা দলে ইয়াত বিৰোধী কথা আহি পৰিছে ইমানদাৰসকলক কৈছে যে তোমালোকে স্মৰণ কৰা আল্লাহৰ নিয়ামত যে যেতিয়া সিদ্ধান্ত ইতিমধ্যে লৈয়ে লৈছিলে এটা কৌমে আই চুটো ইলে কি সিদ্ধান্ত লৈছিলে যে তোমালোকক আক্ৰমণৰ বাবে ইয়াক চুতু আগবঢ়াই দিব ইলাই কম তোমালোকৰ প্ৰতি আই দিয়া হোম সিহঁতৰ হাতসমূহ তোমালোকক আক্ৰমণ কৰাৰ বাবে যিহেতু যেতিয়া সিদ্ধান্তই লৈ লৈছিলে ফাক্কাফা আই দিয়া হোম কি কৰিলে ফাক্কাফফা সিহঁতৰ হাত বান্ধি দিলে কোচ খুৱাই দিলে আগবঢ়াই আক্ৰমণ কৰিব নোৱাৰা কৰি দিলে আই দিয়া হোম সিহঁতৰ হাতসমূহ আন কুম ভয় প্রতি করা আল্লাহ ওয়া আল্লাহি ফলিয়ালি আর আল্লাহকে নির্ভর করা করে আলমিনুনা বিশ্বাসী সকলে আল্লাহক ভয় কৰিব ওয়াকুল্লাহ আল্লাহক ভয় করা ওয়াল আল্লাহি আর আল্লাহর প্রতি নির্ভর করব শতাংশ আলমিনুনা বিশ্বাসকারী হকলে। গতিকে প্রিয় দর্শকবিদ যথেষ্ট গুরুত্বপূর্ণ আল আল-মাইদার আমি প্রতিটি শব্দ আমি এড়ি চলি নয়ার উপরেও ইতিমধ্যে আমার আজির অনুবাদ চর্চা সমাপ্ত করবস আপোনালোকৰ জ্ঞাতাৰ্থে যিসকলৰ কুৰাণ বুজাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে অথচ কুৰাণৰ আৰবীৰ যি প্ৰাথমিক জ্ঞান হয়তো কিবা কাৰণত তেওঁলোকে ল'বলৈ সক্ষম হোৱা নাই তেনে লোকসকলৰ প্ৰতি এই কুৰাণ বুজাৰ সুবিধাৰ্থে এটি দিশ উনুকিয়াব বিচাৰিছোঁ আপোনালোকে সেই দিশটো মনত কৰি কুৰাণ অধ্যয়ন কৰিব আপোনালোকৰ লাভ হ'ব সাধাৰণ কথা ইয়াত এটা বিষ কৈছে আই হেভ শ্বু টু ইলাই কোম আইডিয়া হোম মই আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ ইলাই কোম কোমৰ ওপৰত আইডিয়া হোম হোমৰ ওপৰত অৰ্থাৎ কোম আৰু হোমৰ ওপৰত আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ কোম বুলি যেতিয়াই পাব তেতিয়া আপোনালোকে বুজিব লাগিব তোমালোক প্লুৰেলত ছেকেণ্ড পাৰ্চনৰ প্লুৰেলত থাকিব তোমালোক আৰু হোম বুলি কোৱাৰ লগে লগে থাৰ্ড পাৰ্চন সিহঁত হোম মানে সিহঁত প্লুৰেলত সৰু সাধাৰণ কথা এটা যিসকলে কুৰাণ বুজাৰ চেষ্টা কৰিছে অধ্যয়ন কৰাৰ চেষ্টা কৰিছে অথচ ইয়াৰ প্ৰাথমিক গুৰুত্বপূৰ্ণ কিছু জ্ঞান হয়তো বিভিন্ন কাৰণত ল'বলৈ সক্ষম হোৱা নাই তেনে লোকসকলৰ প্ৰতিহে এই বিষয়টো এইবাবেই দাঙি ধৰিব বিচাৰিছোঁ যাতে এনে সৰু সৰু কথাবোৰ যদি আমি অলপ বুজি পেলাই কুৰাণ অধ্যয়ন কৰাৰ চেষ্টা কৰোঁ ইনচা ই আমাক কুৰাণ বুজাৰ ক্ষেত্ৰত যথেষ্ট সহায়ক হ'বা وما علينا الا البلاغ وما توفيك الا بالله سلام عليكم